হেল্ল' নমস্কাৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল ত' বন্ধু বান্ধৱীসকল অসম পুলিচৰ ড্ৰাইভাৰ কনষ্টেবলত যিখিনি পোষ্ট আছিল সেই পোষ্টখিনি ফিজিকেল টেষ্টৰ যি ৰিজাল্ট দিয়া হৈ গৈছে আৰু সেই ৰিজাল্টৰ ওপৰত ভিত্তি কৰি অসম পুলিচৰ এ বি ইউ বি কনষ্টেবলৰ যিখিনি ফিজিকেল দি থৈছে সেই কেণ্ডিডেটসকলে ভাবি আছে যে আমাৰ কাট অফ কিমান যাব তো আপোনালোকক এইটো ভিডিঅ'ত জনাম যে অসম পুলিচৰ এ বি ইউ বি কাট অফ কিমান যাব পাৰে আৰু লগতে কোনটো কেটেগৰীত চবচে বেচিক কাট অফ যোৱাৰ চান্স আছে আৰু লগতে যিখিনি ৰিজাল্ট দিলে সেই ৰিজাল্টৰ কাট অফ কিমান গৈছে সকলোবিলাক জনাম তো আপোনালোকে এই ভিডিঅ'টি শেষলৈকে চাব তো যদিহে আপোনালোকে নতুনকৈ আহিছে চেনেলটি তেতিয়াহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিব এনেধৰণৰ বিভিন্ন ধৰণৰ চাকৰি ইনফৰ্মেশ্যন লাভ কৰিবৰ বাবে ত' বোলক আজি আমি ভিডিঅ'টি আৰম্ভ কৰোঁ ত' বন্ধু বান্ধৱীসকল আপোনালোকে নিশ্চয় গম পালে যোৱাকালি যিসকলে অসম পুলিচৰ ড্ৰাইভাৰ কনষ্টেবলৰ বাবে যিসকলে ফিজিকেল দি থৈছে যিসকলে এপ্লাই কৰিছিল সেইসকলক কাৰ্টক দি দিছে আৰু আপোনালোকে যদি চাই তেতিয়াহ'লে আছাম পুলিচৰ ড্ৰাইভাৰ কনষ্টেবলৰ ট'টেল পুষ্টৰ সংখ্যা আপোনালোকে চাই তেতিয়াহ'লে নিচেই কম আছিল পুষ্ট সংখ্যা আছিল ছশ ছিক্স ফিফটি ফ'ৰ এটা ছিক্স ফিফটি ফ'ৰ এটা পষ্টৰ সংখ্যা আছিল আৰু তাৰ বাবে কাট অফ যদি চাওঁ তেতিয়াহ'লে কেটেগৰী ৱাইজত কাট অফ ক'ত কিমান গৈছে ইউ আৰ অৰ্থাৎ আন ৰিজাৰ্ভত গৈছে থাৰ্টি পইণ্ট নাইন টু অ' বি চি এম অ' বি চিত গৈছে টুৱেণ্টি চেভেন পইণ্ট জিৰ' টু এছ চিত গৈছে টুৱেণ্টি ছিক্স পইণ্ট ওৱান জিৰ' এছ টি প্লেনৰ গৈছে টুৱেণ্টি নাইন পইণ্ট জিৰ' ফ'ৰ এছ টি হিলছো গৈছে টুৱেণ্টি ওৱান পইণ্ট থাৰ্টিন আৰু লগতে টি টাইপ আদিবাসী কমিউনিটিজ যিসকল কেণ্ডিডেট আছে সেইসকলৰ বাবে গৈছে টুৱেণ্টি ওৱান পইণ্ট নাইন ফ'ৰ মাৰ্কছ ত' আমি যদি চাওঁ তেতিয়াহ'লে ইয়াত যিহেতু ট'টেল পষ্টৰ সংখ্যা অলপ কম আছে ছিক্স ফিফটি ফ'ৰ ছিক্স ফিফটি ফ'ৰ থকাৰ উপৰিও আন ৰিজাৰ্ভত থাৰ্টি পইণ্ট নাইন টু কাটত গৈছে যিহেতু ইয়াত ভেকেঞ্চি কম আৰু লগতে কেণ্ডিডেটৰ সংখ্যাও কম সেইকাৰণে এছ চি এছ টি হিলছৰ বাবে খুবেই কম কাট অফ গৈছে টুৱেণ্টি ওৱান গৈছে আৰু লগতে আমি যদি চাওঁ তেতিয়াহ'লে কেটেগৰী ৱাইজৰ চবচে হায়েষ্ট কেটেগৰী এছ টি প্লেন যিটো এছ টি প্লেনৰ চবচে হায়েষ্ট কাঠ অফ গৈছে আৰু আমি যদি চাওঁ বাকী যিখিনি পুষ্ট সংখ্যা পুষ্ট সংখ্যাৰ ওপৰত ভিত্তি কৰি কাঠ অফ মৰা হৈছে ত' পোষ্ট অফ কনষ্টেবল ডিছপেটছ ৰাইডাৰ ইয়াত যদি চাওঁ ট'টেল পোষ্ট সংখ্যা দুটা আছে আৰু মেছেঞ্জাৰ কনষ্টেবলত আছে দুটা পোষ্ট সংখ্যা আপোনালোকে নিজে চাই লওক খুবেই কম কম পোষ্ট আছে আৰু তাৰ অনুযায়ী কেণ্ডিডেটৰ সংখ্যাৰ ওপৰত ভিত্তি কৰি কাঠ অফ মৰা হৈছে আৰু এক লিষ্টখনৰ ওপৰত যদি চাওঁ তেতিয়াহ'লে চবচে হাইষ্ট এছ টি প্লেন যিহেতু বহুত কেণ্ডিডেট যিসকল এছ টি প্লেনৰ হয় বহুতে বহুত নম্বৰ পাইছে আৰু বহু ডিষ্ট্ৰিকত দেখিছোঁ আগৰ প্ৰি ভি এছ ই যিবোৰ কাট অফ সেইবোৰ ওপৰত ভিত্তি কৰি যদি চাওঁ তেতিয়াহ'লে এছ টি প্লেন যিসকল এছ টি প্লেন কেণ্ডিডেট সেই এছ টি প্লেন কেণ্ডিডেটসকলৰ বাবে চবচে হাইষ্ট কার্ট অফ যোৱা গৈছে মানে কি চবচে হাইষ্ট কাঠ অফ যোৱা দেখা গৈছে আগৰ আগৰ কি বছৰত যি ফৰেষ্ট গাৰ্ড হৈছিল আছাম পুলিচৰ যি ইণ্টাৰভিউ হৈছিল ইয়াৰ ওপৰত ভিত্তি কৰি যদি চোৱা হয় আগৰ কিবছৰৰ ওপৰত ভিত্তি কৰি যদি চোৱা হয় তেতিয়াহ'লে এছ টি প্লেন যিসকল কেণ্ডিডেট সেই কেণ্ডিডেটসকলৰ বাবে খুবেই হাই কাট অফ যোৱা গৈছিল আগৰ কেইবছৰত ত' এইবাৰো চান্স আছে ত' আপোনালোকে যিমান পাৰে প্ৰিপেয়েশ্যন কৰক যিহেতু বাৰ তাৰিখে ইয়াৰ কাট অফ লিষ্ট মৰা হ'ব তো আপোনালোকে বাৰ তাৰিখে গম পোৱা যাব কি হয় কাট অফ ত' আজি ভিডিঅ'টো ইমানেই আছিল যদি আপোনালোকে চাই ভাল লাইক কৰিব যিমান পাৰে বন্ধুবৰ্গ শ্বেয়াৰ কৰিব যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰিব এনেধৰণৰ ইনফৰ্মেশ্যন সদায় লাভ কৰিব পাৰে